স্বাধীন দেশত আৰক্ষীৰ গাত বেছিকৈ লাগিল স্বাধীনতাৰ বা মাইকত লগাই লৈছিল অমিতাভ বচ্চনৰ জনপ্ৰিয় গীত অমিতাভৰ বাৰাণসী পানৰ গীতত নাচি নাচি মহিলাসহ বিদায় ল'লে চাৰি বিষয়া আৰু জোৱানে আজি হৈছে 23 আগষ্ট গোচৰ আৰম্ভ হৈছিল 16 আগষ্টৰ পৰা শেষত নমস্কাৰ জনাই চাকৰি জীৱনৰ পৰা বিদায় ল'লে 22 আগষ্টত আচলতে যোৱা 15 আগষ্টত সমগ্ৰ দেশে 48 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰিছিল দেশবাসীৰ সমান্তৰাল প্ৰতিখন আৰক্ষী থানাই উক্ত দিনটোত বিশেষভাৱে সজাই তুলিছিল থানাসমূহ তেনেদৰে সজাই তোলা হৈছিল এইখন থানাও পিছে থানাখনৰ আৰক্ষীয়ে কেৱল থানাখন সজোৱাতে ব্যস্ত নহয় সজাই পৰাই অমিতাভ বচ্চনৰ বিশেষ চিনেমাৰ জনপ্ৰিয় গীতৰ তালে তালে দেহৰ ঘাম বাগৰাই নাচিলে উৰাই ঘূৰাই পিছে এনেদৰে নাচিলে ঠিকে কিন্তু নাচৰ পিছত ঘটনাই ৰূপ ল'লে অন্য আৰু তদন্ত আৰম্ভ হ'ল শেষত চাৰি বিষয়া জোৱানক দোষী সাব্যস্ত কৰি বিদায় জনালে চাকৰিৰ পৰা আৰু এই আমোদজনক ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰৰ নাগপুৰত নিউজ ডেস্ক ৰিপৰ্ট অসম লাইভ 24